ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখাম যে আপোনালোকে আপোনালোকৰ ভিডিঅ'ৰ যোনটো অডিঅ' ক্লিপটো আপোনালোকে কেনেকৈ ক্ৰিস্প বনাব পাৰিব পুৰা বেকগ্ৰাউণ্ড নইজ নাথাকিব আৰু লগতে ক্ৰিস্প হ'ব আৰু পুৰা ক্লিয়াৰ হ'ব কেনেকৈ পাৰিব এটা ছফ্টৱেৰ লাগিব যোনটোৰ নাম হৈছে Adobe Audition পেইড ছফ্টৱেৰ হয় অবভিয়াছলি Adobeৰ ছফ্টৱেৰবোৰ চব পেইডে হয় কিন্তু আপোনালোকে ক্ৰেক ভাৰ্চন ইনষ্টল কৰিব পাৰে মই লিংকটো দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ দুটাৰ লিংক দিম পেইড ভাৰ্চন দিম আৰু লগতে ক্ৰেক যোনটো ভাৰ্চন আছে সেইটোৰো মই লিংকটো দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ ডাউনলোড কৰিব পাৰিব হাই ফ্ৰেণ্ডছ মাইছেল্ফ নিকুমনি এণ্ড ইউ ৱাচিং R.K.Y টেক ইউটিউব চেনেল চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' ফ্ৰেণ্ডছ মই Adobe Audition ছফ্টৱেৰটো অ'পেন কৰি লৈছোঁ Adobe Auditionৰ ইণ্টাৰফেচটো এনেকুৱা পাব মই আকৌ এবাৰ কৈছোঁ লিংকটো দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ ডাউনলোড কৰিব পাৰিব পেইড ভাৰ্চনটোৰো আৰু লগতে ক্ৰেক ভাৰ্চনৰো আৰু ক্ৰেক ভাৰ্চন নাভাবিব যে মানে ছেফ নহয় ছেফ হয় ছেফ ৱেবছাইটৰ পৰা দিম এতিয়া আপোনালোকে অ'পেন কৰাৰ পিছত ইয়াতে ডাবল ক্লিক কৰিব ডাবল ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ডাবল ক্লিক নকৰি আপোনালোকে ফাইলত গৈ আপোনালোকে অ'পেনত ক্লিক কৰি আপোনালোকে ইম্পৰ্ট কৰিব পাৰে ফাইল ডাবল ক্লিক কৰি ল'ব শ্বৰ্টকাট হিচাপে তাৰপিছত মই ইয়াতে দুটা ফাইল আছে এই দুটা ফাইল ইয়াৰ পৰা মই এটা ক্লিপ লওঁ ডাবল ক্লিক কৰি এতিয়া ইম্পৰ্ট হৈ গৈছে টাইমলৈ আহি গৈছে এতিয়া ফাৰ্ষ্ট অফ অল কি কৰিব লাগে মই ষ্টেপ বাই ষ্টেপ মই দেখুৱাই দি আছোঁ আপোনালোকে চাই যাওক ভালকৈ চিলেক্ট কৰি ল'ব ক্লিপটো চিলেক্ট কৰাৰ পিছত ফাৰ্ষ্ট অফ অল ফেভৰেটত যাব ফেভৰেটত গৈ যোনটো আছে এইটো অপশ্যন নৰ্মেলাইজটো -0.1 ডেচিবেল ইয়াত ক্লিক কৰিব ইয়াতে কি কৰিব আপোনাৰ মাতটো যোন কম হৈও আছে মাতটো অলপ লাউড কৰি দিব তাৰপিছত আপোনালোকে ইফেক্টছত যাব যেতিয়া নৰ্মেলাইজ কৰি ল'ব পিছত ইফেক্টছত যাব ইফেক্টছত গৈ ফাৰ্ষ্টতে নইজ ৰিডাকশ্যন এণ্ড ৰিষ্টৰেশ্যনত চিলেক্ট কৰিব তাৰপিছত যোনটো এইটো আছে এডেপ্টিভ নইজ ৰিডাকশ্যন ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত প্ৰিচেছবোৰ লগাব নালাগে বাই ডিফল্ট যেনেকৈ আছে এনেকৈ থৈ দিব অলপ টাইম লাগিব তাৰপিছত আকৌ ইফেক্টছত যাব ইফেক্টছত গৈ যোনটো আছে ফিল্টাৰ এণ্ড ইকুৱেলাইজাৰ ইয়াতে চিলেক্ট কৰিব কৰি আপোনালোকে পেৰামেট্ৰিক ইকুৱেলাইজাৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত প্ৰিচেট ডিফল্টত থাকিব আপোনালোকে ক্লিক কৰি ভোকেল ইনহেঞ্চাৰত ক্লিক কৰিব মানে চিলেক্ট কৰি ল'ব তাৰপিছত এপ্লাই কৰিব ইয়াতে মাতটো আপোনাৰ যোনটো ভোকেলছটো ফুটাই দিব মানে মাত যেনেকৈ মাত ফুটে বুলি কয় ন এনেকৈ মানে মাতটো ভালকৈ আহিব পাব এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত আকৌ এবাৰ ইফেক্টছত যাব লাগিব ইফেক্টছত গৈ এম্প্লিটিউড এণ্ড কম্প্ৰেছনত চিলেক্ট কৰি যোনটো হাৰ্ড লিমিটাৰ আছে হাৰ্ড লিমিটাৰত ক্লিক কৰিব ইয়াতে যোনটো আছে মেক্সিমাম এম্প্লিটিউড -6.0 ডেচিবেল ইয়াৰ -6 ডেচিবেলত ৰাখিব -3 ডেচিবেলৰ পৰা -8 ডেচিবেলৰ মাজত ৰাখিব মোৰ মতে -6 ডেচিবেলত ৰাখিব আৰু বেলেগ একো চেঞ্জ কৰিব নালাগে এপ্লাইত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আকৌ এবাৰ ইফেক্টছত যাব গৈ নইজ ৰিডাকশ্যন ৰিষ্টৰেশ্যন চিলেক্ট কৰিব তাৰপিছত এডেপ্টিভ নইজ ৰিডাকশ্যন আকৌ এবাৰ ক্লিক কৰিব নইজটো মানে ৰিডিউচ কৰোঁ কাৰণ কিয় যদি মাজতে যদি এডিট কৰে যেতিয়া ভোকেল ইনহেঞ্চ কৰোঁ বা কিবা মাজতে যদি আৰু ৰৈ গৈছে বেকগ্ৰাউণ্ড নইজ তেনেহ'লে সেইখিনিকো মানে নোহোৱা কৰি দিব একেবাৰে মানে গুচুৱাই দিব এতিয়া এপ্লাইত ক্লিক কৰিব এপ্লাইত ক্লিক কৰাৰ পিছত এতিয়া ফাইলছত যাব ফটোত গৈ মানে ছেভ কৰি দিব এতিয়া এক্সপৰ্ট কৰি দিব এতিয়া মই নকৰোঁ আগতে এতিয়া মই আপোনাক মই এডিট নকৰা ক্লিপটো প্লে কৰি শুনাওঁ আৰু তাৰপিছত এডিট কৰা ক্লিপটো শুনাম হেল্ল' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখাম যে আপোনালোকে আপোনালোকৰ ভিডিঅ'ৰ যোনটো অডিঅ' ক্লিপটো আপোনালোকে কেনেকৈ ক্ৰিস্প বনাব পাৰিব আপোনালোকৰ ভোকেলছটো কেনেকৈ ক্ৰিস্প বনাব পাৰিব মানে পুৰা ক্লিয়াৰ মানে বেকগ্ৰাউণ্ড নইজ নাথাকিব আৰু লগতে ক্ৰিস্প হ'ব আৰু পুৰা ক্লিয়াৰ হ'ব কেনেকৈ পাৰিব তাৰ কাৰণে এটা ছফ্টৱেৰ লাগিব যোনটোৰ নাম হৈছে Adobe Audition পেইড ছফ্টৱেৰ হয় অবভিয়াছলি Adobeৰ ছফ্টৱেৰবোৰ চব পেইডে হয় কিন্তু আপোনালোকে ক্ৰেক ভাৰ্চন ইনষ্টল কৰিব পাৰে মই লিংকটো দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ দুটাৰ লিংক দিম পেইড ভাৰ্চন দিম আৰু লগতে ক্ৰেক
যোনটো ভাৰ্চন আছে সেইটোৰো মই লিংকটো দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ ডাউনলোড কৰিব পাৰিব আৰু লগতে বলক এতিয়া Hi friends, myself Nikumoni and you're watching R.K.Y Tech YouTube channel. So let's start the video. Hello. Friends, আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখাম যে আপোনালোকে আপোনালোকৰ ভিডিঅ'ৰ যোনটো অডিঅ' ক্লিপটো আপোনালোকে কেনেকৈ ক্ৰিস্প বনাব পাৰিব আপোনালোকৰ ভোকেলছটো কেনেকৈ ক্ৰিস্প বনাব পাৰিব মানে পুৰা ক্লিয়াৰ মানে বেকগ্ৰাউণ্ড নইজ নাথাকিব আৰু লগতে ক্ৰিস্প হ'ব আৰু পুৰা ক্লিয়াৰ হ'ব কেনেকৈ পাৰিব তাৰ কাৰণে এটা ছফ্টৱেৰ লাগিব যোনটোৰ নাম হৈছে Adobe Audition পেইড ছফ্টৱেৰ হয় অবভিয়াছলি Adobeৰ ছফ্টৱেৰবোৰ চব পেইডে হয় কিন্তু আপোনালোকে ক্ৰেক ভাৰ্চন ইনষ্টল কৰিব পাৰে মই লিংকটো দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ দুটাৰ লিংক দিম পেইড ভাৰ্চন দিম আৰু লগতে ক্ৰেক যোনটো ভাৰ্চন আছে সেইটোৰো মই লিংকটো দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ ডাউনলোড কৰিব পাৰিব আৰু লগতে বলক এতিয়া Hi friends, myself Nikumoni and you're watching R.K.Y Tech YouTube channel. So let's start the video. শুনিলে দুটা ক্লিপ শুনাই দিলোঁ এতিয়া এই দুটা ক্লিপৰ মানে ডিফাৰেঞ্চ আছে মানে এইটো ক্লিপটোৰ মানে বেকগ্ৰাউণ্ড নইজো ৰিমুভ হৈছে আৰু মাতটো ক্লিয়াৰ এণ্ড ক্ৰিস্প হৈছে এনেকৈ আপোনালোকে Adobe Auditionত ভইচটো আপোনাৰ ভোকেলছটো ক্ৰিস্প এণ্ড ক্লিয়াৰ কৰিব পাৰে লগতে বেকগ্ৰাউণ্ড নইজো ৰিমুভ হৈ যায় ফ্ৰেণ্ডছ আশা কৰোঁ ভিডিঅ'টো ভাল পালে ভিডিঅ'টো যদি ভাল পালে এটা লাইক কৰি দিব আৰু যদি চেনেলটো নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই নতুন ভিডিঅ' যেতিয়া আপলোড দিওঁ আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যন পায় চ' দিছ ইজ নিকুমনি চাইনিং অফ ইনজয় ইয়ৰ লাইফ ষ্টে চেফ ষ্টে হেল্ডি পিছ